নমস্কাৰ, মই চিম্পিয়ে ঈশা নিজৰ সমুদৰ্শকক স্বাগতম জনাইছোঁ কাতি বিহুৰ এই বিশেষ অনুষ্ঠানৰ মাজলৈ। তুলসীৰ তলে তলে মৃগ পশু চৰে, তাকে দেখি ৰামচন্দ্ৰই হৰধনু ধৰে। ইতিমধ্যে কাতি বিহুৰ ব্যস্ততা বাঢ়িছে প্ৰতিঘৰ অসমীয়াৰ চোতালত। তুলসীৰ তলত হেঁপাহেৰে চাকি গুচি দি উঠিছে এতিয়া ৰাইজ, লগতে পথাৰত যি শাওনত যি কঠীয়া ৰুইছিল সেয়া এতিয়া ভৰুণ হৈ পৰিছে আহিনৰ পথাৰত, আৰু আহিনৰ পথাৰত সেই যে খেতিডৰা ৰুইছিল, কোনো যাতে অপশক্তিয়ে আচলতে এই পোক পৰুৱা বা অপশক্তিয়ে খেতিডৰা অনিষ্ট কৰিব নোৱাৰে, তাৰ বাবে সকলোৱে এতিয়া হেঁপাহৰ ধাননিডৰাত চাকি গছি দিয়াত ব্যস্ত হৈ পৰিছে। আৰু ঈশা নিজৰ দৰ্শকসকলক আজি বিভিন্ন ধৰণৰ কাতি বিহুৰ পৰম্পৰাসমূহ আমি দেখুৱাইছোঁ। আৰু এইবাৰ আমি পোনে পোনে যাব বিচাৰিছোঁ অভয়াপুৰীলৈ, আৰু অভয়াপুৰীত উপস্থিত আছে আমাৰ সাংবাদিক বিক্ৰম ৰঞ্জন, আৰু আমি পোনে পোনে সংযুক্ত হৈছোঁ বিক্ৰম ৰঞ্জনৰ সৈতে। সমগ্ৰ ৰাজ্যৰ লগতে অভয়াপুৰীৰ যি আমতলা গাঁও আছে, আমতলাতো কাতি বিহু আদৰিবলৈ যিসকল কৃষিজীৱী লোক আছে তেওঁলোকে আদৰিবলৈ প্ৰস্তুত হৈছে। আৰু মই এই মুহূৰ্তত দৃশ্য দেখাইছোঁ, এয়া চাকি জ্বলাইছে। আমাৰ গাঁৱলীয়া লোকসমাজত যি পৰম্পৰাগত বিশ্বাস আছে যে ঔটেঙাৰ খলপত চাকি দিলে কৃষি পথাৰৰ পৰা যিবিলাক কীট পতংগ থাকে সেই কীট পতংগ নোহোৱা হয়, আৰু তাৰ সেই বিশ্বাস সাৰগত কৰি এয়া গাঁৱৰ যিসকল আছে তেওঁলোকে চাকি জ্বলাইছে। মই প্ৰথমতে আপোনাৰ পৰা জানিব বিচাৰিম কি কি নিয়ম পালন কৰা হ'ল। হয়, আজি কাতি বিহু আৰু অতীজৰে পৰা চলি আহিছে যে পথাৰত নকৈ গেৰ ওলালে লক্ষ্মীক যে আদৰাৰ কাৰণে আমি পথাৰত চাকি জ্বলাওঁ। আমি ঘৰত তুলসী ৰুলোঁ, তুলসী ৰুই তাত চাকি দিলোঁ, প্ৰসাদ দিলোঁ। এতিয়া আমি পথাৰলৈ আহিছোঁ, পথাৰত আমি চাকি জ্বলালোঁ, এতিয়া ঘৰলৈ গৈ আমি নাম প্ৰসংগ কৰিম, তাৰপিছতে এই যে কাতি বিহু যি পৰম্পৰা আছে অতীজৰে পৰা আমি এনেকৈয়ে চলাই আহিছোঁ। হয়, এয়া মই দেখাই আছোঁ আমতলাৰ পৰিৱেশ, আৰু ইয়াত বহুত মহিলা যুৱতী ওলাই আহিছে, তেওঁলোকে নাম ধৰাত ব্যস্ত আছে। মই কিছু নাম শুনিব বিচাৰিম আপোনালোকৰ পৰা, অলপমান যদি নাম গাই শুনাই। দে কৃষ্ণ হৰি রাম রাম রাম, হৰি রাম রাম রাম, কৃষ্ণে ম রাম মারুতি সনাতন, কৃষ্ণ হৰি রাম রাম রাম, যুগে যুগে অবতার চৰা। হল আমতলাৰ পৰিৱেশ দেখাই আছো মই, অভয়াপুৰী যি আমতলাৰ পৰিৱেশ, আৰু ইয়াত দেখা গৈছে যে যিসকল গাঁৱৰ নৱপ্ৰজন্ম আছে বা যিসকল বয়োজ্যেষ্ঠ ব্যক্তি আছে আটাইবিলাকে এইদৰে কাতি বিহু তেওঁলোকে যি নিয়ম লোকসমাজত যি নিয়ম পথাৰত চাকি দি তেওঁলোকৰ যি শস্য আছে সেই শস্যৰ যি সুবৃদ্ধি কামনা কৰি তেওঁলোকে এইদৰে, মই এগৰাকী নৱপ্ৰজন্ম আছে, কি কি নিয়ম পালন কৰা হয় কাতি বিহু? হয়, আমাৰ ইয়াত পথাৰত ঔৰফলপত চাকি জ্বলোৱা হয়, তাৰপিছত ঘৰত গৈ মানে দুৱাৰৰ সন্মুখে সন্মুখে চাকি জ্বলোৱা হয়, তাৰপিছত তুলসী গছ ৰোৱা হয় আৰু প্ৰসাদ দিয়া হয়, নামো ধৰা হয়, এনে কৰা হয়। খেতিৰ পিছত যিহেতু আমতলা গাঁও খেতি প্ৰধান গাঁও, কাতি বিহুৰ যি নিয়ম ঔটেঙাৰ সেই নিয়ম পালন কৰা কেতিয়াৰ পৰা হয়? সেইটোতো আমাৰ আগৰ পৰাই চলি আহিছে, এইটো ক'ব নোৱাৰি কিমান দিনৰ পৰা চলি আহিছে, আমাৰ পূৰ্বপুৰুষৰ পৰা চলি আহিছে যে আমি ঔৰফলপত চাকি জ্বলাওঁ পথাৰত কাতি বিহুত, আৰু আমি আগৰ পৰাই এইটো দেখি আহিছোঁ, আমি কৰোঁ। হয়, পূৰ্বজনৰ পৰা এইসকল যি আমতলাবাসী ৰাইজ তেওঁলোকে এইদৰে কাতি বিহু পালন কৰি আহিছে, যদিও বিহু তিনিটা, অসমৰ ৰঙালী বিহু, কঙালী বিহু আৰু ভোগালী বিহু। কাতি বিহু হ'ল আচলতে কোনো ৰং ৰহইচ কৰা নহয়, কিছুমান নিয়ম পালন কৰা হয়, আৰু যেতিয়া শস্যৰ গেৰ ওলাব ধৰে তাৰ প্ৰাক মুহূৰ্তত তেওঁলোকে এইদৰে কাতি বিহু পালন কৰে, আৰু কাতি বিহুৰ আকাশ বন্তিও জ্বলোৱা হয়। কিন্তু নামনি অসমৰ বিশেষকৈ যিসকল যিবিলাক ৰাজবংশী এলেকা আছে সেই এলেকাবিলাকত আচলতে এইদৰে ঔৰ খলপা বা অমিতাৰ খলপাত তেওঁলোকে চাকি দি যি শস্য আছে সেই শস্যৰ শ্ৰীবৃদ্ধি কামনা কৰে, আৰু তেওঁলোকে ইয়াত চাকি দি ঘৰত যোৱাৰ পাছত তেওঁলোকে আইনাম ধৰে, গোপনী নাম ধৰে, আৰু তাৰপাছত তেওঁলোকে মাহ প্ৰসাদ আগবঢ়াই তেওঁলোকৰ যি শস্য আছে সেই শস্যৰ শ্ৰীবৃদ্ধি কামনা কৰে। আৰু এইদৰে দেখা গৈছে যে বৰ্তমান বঙাইগাঁও জিলাৰ অভয়াপুৰীৰ যি আমতলা আছে, আমতলা আৰু এয়া আছিল আচলতে অভয়াপুৰীৰ আমতোলাৰ পৰা বিক্ৰম ৰঞ্জনৰ। বিক্ৰম ৰঞ্জনে দেখুৱালে কেনেদৰে আচলতে আমতোলাত উদযাপন কৰা হৈছে কাতি বিহু, সম্পূৰ্ণ পৰম্পৰাৰ লোকাচাৰ মাজেৰে আমতোলাবাসীয়ে আয়োজন কৰিছে, উদযাপন কৰিছে কাতি বিহু, হেঁপাহৰ কাতি বিহু। বিহু বিহু বিহুতি বিহু আমাৰ তিনিটি, কাতি বিহু কঙালী, মাঘৰ বিহু ভোগালী আৰু বহাগতে কৰোঁ ধেমালী। যদিও এয়া ৰং ৰহইচৰ আচলতে বিহু নহয়, তথাপি সম্পূৰ্ণ পৰম্পৰা, সম্পূৰ্ণ লোকাচাৰৰ মাজেৰে আচলতে অসমবাসী ৰাইজে অতীজৰে পৰা এই কাতি বিহু উদযাপন কৰি আহিছে। আৰু স্থানীয় দৰ্শকসকলক আমি দেখুৱালোঁ অভয়াপুৰীৰ আমতোলাৰ পৰা কাতি বিহুৰ উদযাপনৰ কিছু দৃশ্যাংশ। আৰু এইবাৰ আমি পোনে পোনে সংযুক্ত হ'ব বিচাৰিছোঁ ছয়গাঁৱৰ বিশ্বজিৎ দাসৰ সৈতে, আৰু ছয়গাঁৱৰ কেনেদৰে আচলতে ছয়গাঁওবাসীয়ে আচলতে কাতি বিহু উদযাপন কৰিছে, আমি সেয়া ঈশ্বৰ নিজৰ দৰ্শকসকলক দেখুৱাব বিচাৰিছোঁ। হয় বিশ্বজিৎ দাস,
উপস্থিত আছো ছয়গাঁৱৰ এখন খেতি পথাৰত। আজি কাতি বিহু, আজিৰ এই দিনটোতে অসমীয়া সমাজ জীৱনত পৰম্পৰাগতভাৱে চলি অহা এই খেতিপথাৰত এগছি বন্তি দিছে কৃষক ৰাইজে। বহু আশাৰে তেওঁলোকে হেঁপাহৰ খেতিডৰা যাতে ভালদৰে নদন বদন কৰি তুলি ৰাখিব পাৰে, এই খেতিডৰাত যাতে ফচল ভাল হয়, তাৰ বাবে লক্ষ্মীৰ ওচৰত, লক্ষ্মীৰ শ্ৰীচৰণত তেওঁলোকে প্ৰাৰ্থনা জনাইছে। আৰু সন্ধিয়া হোৱাৰ লগে লগে তেওঁলোকে বন্তি জ্বলাইছে তুলসীৰ তলত, গীত জুৰিছে তেওঁলোকে তুলসীৰ তলে তলে মৃগ পহু চৰে, তাকো দেখি ৰামচন্দ্ৰই হৰধনু ধৰে আৰু আকাশ বন্তি জ্বলাইছে। এয়াই হৈছে দক্ষিণ কামৰূপৰ পৰম্পৰা, এয়াই হৈছে আমাৰ দক্ষিণ কামৰূপৰ সভ্যতা সংস্কৃতি। আৰু এয়া আছিল ছয়গাঁৱৰ কাতি বিহু উদযাপনৰ দৃশ্য। ছয়গাঁৱৰ পৰা বিশ্বজিৎ দাসে দেখুৱালে ছয়গাঁওবাসী আচলতে কেনেদৰে কাতি বিহু উদযাপন কৰিছে। আৰু সন্ধিয়া নামি অহাৰ লগে লগে আচলতে তুলসীৰ তলৰ চাকিৰ লগতে খেতি মাটিৰ চাকিৰে আচলতে সমগ্ৰ ৰাজ্য আচলতে উজ্বলি পৰা পৰিলক্ষিত হৈছে আৰু নাম প্ৰসংগ ইতিমধ্যে আৰম্ভ হৈছে। আমি ইচ্ছা নিজৰ দৰ্শকসকলক দেখুৱাই আছোঁ অসমৰ বিভিন্ন প্ৰান্তৰৰ কাতি বিহু উদযাপনৰ দৃশ্য। আৰু এইবাৰ আমি ইচ্ছা নিজৰ দৰ্শকসকলক পোনে পোনে লৈ যাব বিচাৰিছোঁ টিয়কলৈ। টিয়কৰ সমীৰণ বৰঠাকুৰ উপস্থিত আছে টিয়কত। আমি পোনে পোনে সংযুক্ত হৈছোঁ সমীৰণ বৰঠাকুৰৰ সৈতে আৰু সমীৰণ বৰঠাকুৰে দেখুৱাব টিয়কত আচলতে কেনেদৰে কাতি বিহু উদযাপন কৰা হৈছে। মই বৰ্তমান উপস্থিত আছোঁ যোৰহাট জিলাৰ টিয়কৰ এখন বিশেষ চোতালত। আজি কাতি বিহু আৰু এই কাতি বিহুৰ এই সন্ধিয়া টিয়কৰ এই বিশেষ চোতালখনত বৰ্তমান কাতি বিহুৰ যে অসমীয়া পৰম্পৰা ইয়াত পৰিস্ফুট হৈছে, ইয়াত প্ৰতিফলিত হৈছে। আকাশ বন্তি জ্বলিছে, খেতিপথাৰত বন্তি জ্বলাইছে আৰু সমান্তৰালভাৱে ইয়াত চলি আছে দিহানাম। আৰু মই দেখাবলৈ অনুৰোধ জনাইছোঁ এই সমগ্ৰ পৰিৱেশৰ ভিতৰৰ চৰালৈ লৈ যাব বিচাৰিছোঁ, কাৰণ এইখন ইয়াৰ যি পৰিৱেশ, এই ইয়াত আচলতে অসমৰ বহু প্ৰবীণ অভিনেতাৰ এই চোতালখনত স্মৃতি জড়িত হৈ আছে আৰু সেই স্মৃতিয়ে আচলতে এই প্ৰতি কাতি বিহুত তেখেতসকলে ইয়াত ব্যস্ত হৈ পৰে। আৰু এতিয়া আমি পোনে পোনে লৈ যাব বিচাৰিছোঁ কাতি বিহুৰ যি দিহানাম পৰিৱেশন কৰি থোৱা আছে দিহানামৰ মাজলৈ। Thank you.
এয়া আছিল টিয়কৰ দৃশ্য। টিয়কৰ পৰা সবিৰণ বৰঠাকুৰে দেখুৱালে টিয়কত আচলতে কেনেদৰে কাতি বিহু উদযাপন কৰা হৈছে। হেঁপাহৰ ৰং ৰহস্যৰে পৰিপূৰ্ণ নহ'লেও কাতি বিহু এনেদৰে অসমবাসী ৰাইজে সম্পূৰ্ণ পৰম্পৰাৰ মাজেৰে অতীজৰে পৰা পালন কৰি আহিছে। কাতি বিহু নিজস্ব স্বকীয়তাৰে নিজস্ব মৰ্যাদাৰে এনেদৰে কাতি বিহু সদায় অসমীয়াৰ বুকুত জীপাল হৈ থাকিব, অসমবাসী ৰাইজৰ বুকুত জীপাল হৈ থাকিব। পুনৰবাৰ ঈশা নিজৰ দৰ্শকসকলক কাতি বিহুৰ আন্তৰিক ওলগ জনাই এই মুহূৰ্তৰ পৰা মই চিম্পিয়ে বিদায় লৈছোঁ। নমস্কাৰ। আৰু এনেদৰে ঈশা নিজৰ দৰ্শকসকলক আমি অসমৰ প্ৰতিটো প্ৰান্তৰৰ কাতি বিহুৰ উদযাপনৰ কিছু দৃশ্যাংশ দেখুৱাই থাকিম। নমস্কাৰ।